একো নহয় এইটো এইটো একদম একো বিষ নাই কিয় হাত অঁ আপোনালোকে এনেই আগতে ভাবে ন আগতে নেগুৰা বিষ থাকে বুলি ভাবে নহয় এইটো নেগুৰা বিষ একো নেগুৰা বিষ থাকে একো চিন্তাই কৰিব নালাগে এইটো হাপে সেইটো হেৰি নকৰিব কিন্তু প্ৰায় নকৰিব আপুনিতো চিনি নাপায় মুচুৱা সাপ নে কি কোনটো কি সাপ মুচুৱা সাপৰ নিচিনা আৰু এটা সাপ আছে সেইটো হেৰি বুলি কয় ব্লেক কেৰেট বুলি কয় সেইটো কামুৰিলে কিন্তু নথকা মানুহ গম পাইছা নাই সেকেণ্ড মাৰ্ক ভালকে ধৰিব কৈছো একো বিষ নাইকিয়া খাপ হা আপোনালোকে ভয় নকৰিব কেতিয়াও এইটো খাপ আৰু এই নিগনি নিগনি চিগনি বিচাৰিহে ভিতৰত সোমাইছে এনেই ভিতৰত নাহে একো নকৰে ই ইয়াৰ নিচিনা ঠাণ্ডা সাপ নাই এনেও সাপ ইয়াৰ নিচিনা ঠাণ্ডা সাপ একো সাপেই নাই ই একো নকৰে ই পটককৈ মানুহক নাকামোৰে কেতিয়াবা গছক পৰিলেহে কামুৰিব ইনে একো নকৰে একো নহয় কোনোবাই চুওঁ বুলি ক'লে চুবলৈ দিওঁ এইটো চুই চাই চুব পাৰে চুব নেকি কেলৈ ভাইটিকে ভিডিঅ' কৰি যাব হাতটো মাৰিব মাৰক এইটো মই দিছোঁ মই ভিডিঅ' কৰি যাম আমি সাপ বচাই আছো মানুহৰ জীৱনৰ কাৰণে আপুনি আকৌ মৰাৰ কথা কৈছে আপোনালোকক নেপালে কি হ'ল জানো আছোতো ফোন কৰিলে কেইমিনিট লাগিছে সাপটো খেদাই দিলে হৈ যায় ন বেছি প্ৰব্লেম দিছে মা মা নকৰিব খুটিব খুটিব এই খুটুকা খুটিব বিষ নাই আৰু এই দুখ পোৱাক আমি ধৰা নাই ন দেখিছে নাই কেনেকৈ ধৰি আছো ইয়াৰ মোৰ হাতৰ পৰা লাহে লাহে পিছলি পিছলি হৈ আছে কিন্তু মই ধৰি আছো ইয়াক যদি জোৰকৈ ধৰি দিওঁ মোক কামুৰি দিব থাকে মোটামুটি থাকিম নাহে নাহে সাপ কেতিয়াও নামাৰিব বুজিছে সাপ মাৰে যদি এই কথাটো ৰেকৰ্ড কৰি যদি আমি দি দিওঁ পৃথিৱীত যদি সাপ নাইকিয়া হৈ যায় ন মানৱ জাতি হৈ যাব কেলৈ কওঁ কেলৈ ওলাই পথাৰ নিগনি খাবলৈ ওলাই চুব সেইটো নকৰো নেটৰ সাপটো মাৰি দিয়া নাই কাৰো একো নিদিয়ে
আছে নিনাজনৰ সোৱাদ আছে এই তেওঁৰ সোৱাদ আছে খোৱা মোক আলো এ ৰুপাহি আছে বলে পাৰ ও মুফল উঠিলা না ও ফল ও দাঁত গিলা না